আপোনালোক সকলোকে চেনেলটোলৈ স্বাগতম জনাইছোঁ এইবিলাকত আমি আলোচনা কৰিব ওলাইছো ক্লাছ এইটৰ চাইন্সৰ চেপ্তাৰ নাম্বাৰ থ্ৰী ইয়াৰ নাম আছিলে মেটেৰিয়েল মেটেল এণ্ড নন মেটেল অৰ্থাৎ পদাৰ্থ ধাতু আৰু অধাতু গতিকে বোলা পলম নকৰি ভিডিঅ'টোলৈ আগবাঢ়ো ইয়াতে প্ৰথমতে আমি অনুশীলনী কুৱেশ্যনখিনি চাই লওঁ এতিয়া চোৱা কুৱেশ্যন নম্বৰ ওৱানত দিছে যে হুইচ অব দ্য ফলিং কেন বি বিটেন ইন টু থিং চিড অৰ্থাৎ তলৰ কোনবোৰ পিটি পিটি পাতল পাতৰ আকাৰলৈ নিব পাৰে ইয়াৰ আঞ্চাৰটো হ'ব জিংক আৰু এই পাতল মানে পাতল আকাৰলৈ নিব পৰাটোকে কি বুলি কোৱা হয় ঘাট শহনীয়তা গুণ হয়নে নেক্সট দিলে হুইটছ অফ দ্য ফলয়িং ষ্টেটমেণ্ট ইজ কাৰে তলৰ কোনটো শুদ্ধ বুলি সুধিছে অল মেটেলছ আৰ অল মেটেলচ আৰ নন মেটেলচ আৰ জেনেৰেলী মেটেল আৰ ডেকটাইল এণ্ড চাম নন মেটেলছ আৰ ডেকটাইল অৰ্থাৎ ডেকটাইল মানে হৈছে কি ধাতু নমনীয় ঠিক আছে নমনীয় বুলি কৈছে ফাৰ্ষ্টতে কৈছে ধাতুবিলাক নমনীয় সকলো অধাটো নমনীয় আৰু ধাতুবিলাক কি হয় নমনীয় বুলি কৈছে আৰু কিছুমান অধাতু মানে নমনীয় বুলি কৈছে আৰু এন্সাৰটো কি হ'ব চিটো হ'ব যে জেনেৰেলি মেটেলচ আৰ ডেকটাইল অৰ্থাৎ ধাতুসমূহ কি হয় নমনীয় হয় নেক্সট তোমালোকৰ ফিলিণ্ডা ব্লেংকচ দিছে আৰু ইয়াতে তোমালোকৰ দিছে চোৱা যে ফচফৰাছ ইজ এ ভেৰি ডেছ নন মেটেল ইয়াৰ যদি কি হ'ব ফচফৰাছ হৈছে অতি তীব্ৰ হয়নে ভেৰিয়েক্টিভ ইয়াতে লিখিবা ভেৰি ৰিয়েক্টিভ অসমীয়াবিলাকো মই কৈ যাম তোমালোকে নুডন কৰি ল'ব পাৰিবা ত' অসমীয়াত তোমাৰ কি আহিব অতি সক্ৰিয় ৰিয়েক্টিভ মানে কি সক্ৰিয় মেটেলছ আৰছ কণ্ডাক্টৰ অফ হিট এণ্ড মেটেলবিলাক কি হ'ব গুড কণ্ডাক্টৰ অফ হিট এণ্ড ইলেক্ট্ৰিচিটি অৰ্থাৎ কি বিদ্যুতৰ সুপৰিবাহী ইয়াতে বিদ্যুতৰ হ'ব ইয়াতে সুপৰিবাহী হ'ব ইলেক্ট্ৰিচিটি মিনছ সুপৰিবাহী আইৰণ ইজ ডেছ ৰিয়েক্টিভ দেন কপাৰ ত' আইৰণটো কি হ'ব মোৰ ৰিয়েক্টিভ দেন কপাৰ মেটেলছ ৰিয়েক্ট উইথ এচিড টু প্ৰডিউচ ডেছ গেছ টু ইয়াৰ আঞ্চাৰটো কি হ'ব হাইড্ৰজেন গেছ কি হয় ধাতুবিলাকে হাইড্ৰ মানে এচিডৰ লগত কি কয় ৰিয়েক্ট কৰি পেলাই কি প্ৰস্তুত কৰে হাইড্ৰজেন গেছ নেক্সট দিলে এতিয়া তোমালোকে অসমীয়াখিনি পাইছা ন ধুনীয়াকৈ লিখি ল'বা মাক টি ইফ দ্য ষ্টেটমেণ্ট ইজ ট্ৰু এন এফ এফ ইট ইট ইজ ফলচ মানে শুদ্ধ হ'লে টি লিখিব দিছে আৰু ভুল হ'লে ফলচ লিখিব দিছে এতিয়া চোৱা ফাৰ্ষ্টতে দিছে যে জেনেৰেলি নন মেটেলচ ৰিয়েক্ট উইথ এচিড এইটো কি হ'ব ফলচ সাধাৰণতে অধাতুসমূহে অম্ল অম্লৰ সৈতে বিক্ৰিয়া নকৰে ছ'ডিয়াম ইজ ভেৰিয়েক্টিভ মেটেল এইটো কি হ'ব শুদ্ধ ছ'ডিয়াম এবিধ বৰ সক্ৰিয় ধাতু কপাৰ ডিছপ্লেছ জিংক ফ্ৰম জিংক ছালফেট চলিউচন কি কৈছে জিংক ছালফেট দিব পৰা মানে তামে জিংকক অপসাৰিত কৰিব পাৰে বুলি কৈছে এইটো কি হ'ব ভুল অপসাৰিত কৰিব নোৱাৰে নেক্সট দিলে কয়ল কেন বি ড্ৰোন ইন টু ৱেৰছ অৰ্থাৎ কি কৈছে কয়লাক টানি তাঁৰ ৰূপ দিব পাৰি বুলি কৈছে এইটো কি হ'ব ফলচ হয় নেক্সটটো চোৱা ইয়াতে তোমালোকৰ কি কৈছে যে ছাম প্ৰপাৰ্টিজ আৰ লিষ্টেড ইন দ্য ফল্ডিং টেবুল ডিষ্টিংগুইচ বিটুইন মেটেলছ এণ্ড নন মেটেলচ অন দ্য বেচিছ অফ দিছ প্ৰপাৰ্টিজ মানে মেটেল নে কি হয় কিছুমান ধৰ্ম উল্লেখ কৰা আছে আৰু সেইবোৰৰ ওপৰত ভিত্তি কৰি পেলাই কৰি পেলাই আমাৰ মেটেল নে নন মেটেল উলিয়াব দিছে হ'ল এতিয়া চোৱা প্ৰপাৰ্টিজ এপিয়েৰেঞ্চ আৰু মেটেল নে নন মেটেল মানে বাহ্যিক ৰূপটো কেনেকুৱা বুলি সুধিছে ধাতু আৰু অধাতুৰ হ'ল ধাতুৰ কি হ'ব ধাতুৰ ব্যহ দুটি আছে তো এইটো কি হ'ব মেটেলিক লেষ্টাৰ হয়নে আৰু এইটো কি হ'ব ডাল অৰ্থাৎ অনুজ্জল হ'ল অসমীয়াবিলাকো লিখি যাবা হাৰ্ডনেছ বুলি কৈছে আৰু তোমাৰ ধাতুবিলাক কি হয় হাৰ্ড হয় আৰু নন মেটেল মানে অধাতুবিলাক কি হয় ছফ্ট হয় মানে কোমল হয় এইটো কঠিন হয় এইটো কোমল হয় তাৰপিছত এইটো কি মেলিয়েবিলিটি এইটো কি হয় তোমাৰ মেলিয়েবল হয় মানে ঘাট শোহনীয় হয় ধাতুবিলাক এম এ ডাবল এল ই এ বি এল ই আৰু এইটো কি হ'ব নন মেলিয়েবল মানে থুনুকা হ'ব বুজি পালা নেক্সট ডেক্টাইলিটি দিছে মানে খহনীয় হয়নে নহয় সুধিছে ধাতুবিলাক ডেক্টাইল হ'ল আৰু তোমাৰ অধাতুবিলাক কি হ'ব নন ডেকটাইল অৰ্থাৎ অসমীয়াটো কেৱল ন অনমনীয় হ'ল মই অসমীয়াবিলাকো কৈ গৈছোঁ তোমালোকে লগে লগে নোট ডাউন কৰি যাবা দেই হিট হিট কণ্ডাকশ্যন মানে তোমাৰ ধাতুবিলাক কি হ'ব গুড কণ্ডাক্টৰ হয়নে সুপৰিবাহী গুড কণ্ডাক্টৰ কিন্তু অধাতবিলাক কি হয় গুড কণ্ডাক্টৰ নহয় বেড কণ্ডাক্টৰ সিহঁতে কি হয় কু পৰিবাহী কন সেইটো বাদানটো গ'ল কণ্ডাক্টৰ ন কণ্ডাক্টৰ ঠিক আছে নেক্সট ই যে কণ্ডাকশ্যন অফ ইলেক্ট্ৰিচিটি ইয়াতে তোমাৰ কি হ'ব এইটো একেই হ'ব আৰু গুড কণ্ডাক্টৰ আৰু এইটো বেড কণ্ডাক্টৰ তোমাৰ হিট আৰু তোমাৰ কাৰেণ্ট হেনে দুয়োটা এটা টাপৰ এটা বিদ্যুতৰ দুয়োটাই ধাতুবিলাক সু পৰিবাহি আৰু নন মেটেলবিলাক সু পৰিবাৰিটো মই কৈ আছোঁ চোৱা এপিয়েঞ্চটো প্ৰথমতে তোমাৰ ইয়াত কি হ'ব ধাতবীয় দুটি আছে আৰু ইয়াতে অনুজ্জল মানে ডাল হাৰ্ডনেছ যদি হাৰ্ড চফ্ট আছে তো এইটো হ'ব হাৰ্ড আৰু এইটো হ'ব কোমল হয় এইটো হাৰ্ডটো হ'ব কঠিন এইটো হ'ব কোমল মেলিয়েবিলিটিৰ কথা সুধিছে ঘাট খহনীয় ধাতুবিলাক ঘাট খহনীয় মেলিয়েবল আৰু অধাতুবিলাক নন মেলিয়েবল টেক্টেলিটি মিনছ তোমাৰ নমনীয় ধাতুবিলাক টেক্টাইল আৰু নন মেটাইলবিলাক নন টেক্টাইল অৰ্থাৎ অনমনীয় আৰু এইটো হ'ব নমনীয় এইটো হ'ব সু পৰিবাহী এইটো হ'ব কু পৰিবাহী এইটো সু পৰিবাহী কু পৰিবাহী ঠিক আছে অসমীয়া মিডিয়ামখিনি ধুনীয়াকৈ লিখি ল'বা নেক্সট তোমাক মিলাব দিছে ইয়াত চোৱা কুৱেশ্যন নম্বৰ এইটোত দিছে যে মেথছ দ্য ছটেঞ্চ এজ গিভেন ইন কলম এ উইথ দেয়াৰ ইউজেজ গিভেন ইন কলম বি মানে কি হৈছে স্তম্ভ এত থকা পদাৰ্থসমূহক স্তম্ভ বিত থকা ব্যৱহাৰৰ লগত মিলাব দিছে আৰু পাছতে দিছে গ'ল্ড গ'ল্ডটো তোমাৰ জুৱেলাৰী হ'ল আইৰণ আইৰণটো তোমাৰ কি হ'ব মেচিনেৰিত ইউজ হয়নে নেক্সট এলুমিনিয়াম এলুমিনিয়াম ফুৱেল কিয় কৰা হয় খাদ্য ৱেপিং ফুড মানে খাদ্য মেৰিয়াবলৈ কাৰ্বন কাৰ্বনটো হৈছে ফোৱেল কপাৰ কপাৰটো হ'ব তোমাৰ কপাৰটো কি হ'ব কপাৰ থাৰ্মমিটাৰ ন বি মাৰ্কিউৰি মানে পাৰাটো হ'ব তোমাৰ চৰি মাৰ্কিউৰিটো হ'ব থাৰ্মমিটাৰ ন থাৰ্মমিটাৰত মাৰ্কিউৰি থাকে আৰু কপাৰটো হ'ব তোমাৰ ইলেক্ট্ৰিক ৱায়াৰ ইলেক্ট্ৰিক ৱায়াৰত তোমাৰ কি থাকে কপাৰ থাকে ঠিক আছে